আপুনি আপোনাৰ জীৱনত এনেকুৱা মানুহৰ সান্নিধ্য পাইছেনে? নাইবা এনেকুৱা মানুহ চিনি পায়নে? যলৈকে যায় সকলোকে নিজৰ ব্যক্তিত্বৰে মুগ্ধ কৰি পেলায়। মানুহে তেওঁলোকৰ লগত বন্ধুত্ব কৰিব বিচাৰে, তেওঁলোকৰ লগত কথা পাতিব বিচাৰে। এনেধৰণৰ ব্যক্তিত্ব গঠন কৰিবলৈনো কি কৰিব লাগে? তাৰ চিক্ৰেটটোনো কি? সেই সকলো চিক্ৰেট আজি আমি আলোচনা কৰিম আমাৰ এই ভিডিঅ'টিত। আপুনিও তেনেকুৱা ব্যক্তিত্ব গঠন কৰি সকলোকে মুগ্ধ কৰি দিব পাৰে কেৱল মাত্ৰ 7টা অতি সহজ ষ্টেপ অৰ্থাৎ ৰুলছ ফ'ল' কৰি। গতিকে আহক আমি এটা এটাকৈ আলোচনা কৰোঁ। ৰুল নম্বৰ 1, বাহ্যিক সৌন্দৰ্যতকৈ নিজৰ ভিতৰৰ সৌন্দৰ্যটোৰ ওপৰত কাম কৰক। বাহ্যিকভাৱে সুন্দৰ হোৱাটো তেনেই সহজ। অলপ মেকআপ কৰিলে আপুনি ধুনীয়া হৈ পৰিব। ক্ৰীম, লিপষ্টিকৰ সৌন্দৰ্যতা খুব কম সময়ৰ বাবেহে, কিন্তু আন্তৰিক সৌন্দৰ্যতা চিৰজীৱনৰ বাবে থাকে। আপুনি যেতিয়া মানুহৰ লগত কথা পাতিব, তাতেই ফুটি ওলাব আপোনাৰ ভিতৰত থকা সহানুভূতি, আপোনাৰ নম্ৰতা, আপোনাৰ ব্যৱহাৰ ইত্যাদি ইত্যাদি, যিবোৰে আপোনাক বহু আগুৱাই লৈ যাব জীৱনত। গতিকে আপুনি নম্ৰতা, ভদ্ৰতা, আপোনাৰ চৰিত্ৰ আদিবোৰৰ ওপৰত কাম কৰক। কোনোবা এজন বিখ্যাত মানুহে কৈছিল, আপুনি যদি টকা হেৰুৱাইছে, আপুনি একোৱেই হেৰুওৱা নাই। আপুনি যদি স্বাস্থ্য হেৰুৱাইছে, অলপ কিবা হেৰুৱাইছে। আৰু আপুনি যদি আপোনাৰ চৰিত্ৰ হেৰুৱাইছে, আপুনি সকলো হেৰুৱাইছে। গতিকে নিজৰ ইনাৰ বিউটিৰ ওপৰত কাম কৰিবলৈ আৰম্ভ কৰক। ৰুল নম্বৰ 2, নিজৰ আত্মবিশ্বাসৰ ওপৰত কাম কৰক। আমি সদায় ল' কনফিডেন্স বা আত্মবিশ্বাসৰ অভাৱত ভুগোঁ। ইয়াৰ আচল কাৰণটো হ'ল আনে আমাক কি ভাবিব। এই বিষয়ে ডিটেইল ভিডিঅ' এটা আমি পিছলৈ বনাম। কিন্তু আপুনি যেতিয়া ওচৰৰ মানুহজনে তেখেতে কি ভাবিব বুলি ভাবে, ঠিক একে সময়তে আনজন মানুহেও সেয়ে ভাবি থাকে যে আপুনি তেখেতক কি ভাবিব। আৰু সেইবাবে আমাৰ হাতলৈ অহা কিছুমান ডাঙৰ ডাঙৰ অপৰচুনিটি আমি হেৰুৱাই পেলাওঁ। ৰুল নম্বৰ 3, আপোনাৰ আদৰ্শ ব্যক্তিজনৰ পৰা শিকক। আপোনাৰ জীৱনত কোনোবা নহয় কোনোবা আদৰ্শ ব্যক্তি নিশ্চয় আছে। তেওঁৰ লগত আপুনি বেছি সময় স্পেণ্ড কৰক। তেওঁনো কেনেকৈ কাম কৰে, তেওঁনো ইনস্পায়াৰ কেনেকৈ হয়, আপুনি যেতিয়া তেওঁৰ লগত সময়বোৰ পাৰ কৰিব, আপুনি বহু নজনা কথা শিকিব পাৰিব, নিজকে আৰু বেছি ইমপ্ৰুভ কৰিব পাৰিব। ৰুল নম্বৰ 4, প্ৰশংসা কৰক অৰ্থাৎ কমপ্লিমেণ্ট দিয়ক। আনৰ ভাল গুণবোৰক আপুনি প্ৰশংসা কৰক। আপুনি যেতিয়া আনৰ ভাল গুণবোৰৰ প্ৰশংসা কৰিব, তেতিয়া আপোনালোকৰ এনাজৰীডাল বেছি গভীৰ হ'ব। প্ৰশংসা শুনিনো কাৰ ভাল নালাগে, কিন্তু মনত ৰাখিব, আপুনি কৰা প্ৰশংসাবোৰ যাতে আচল হয়। যদি এজন ক'লা মানুহক আপুনি কয় যে তুমি ইমান বগা, কি ক্ৰীম ঘঁহা, এইটো আপোনাৰ ঠাট্টা কৰা হ'ব, কমপ্লিমেণ্ট নহয়। গতিকে প্ৰশংসা বা কমপ্লিমেণ্টবোৰ সদায় জেনুইন হ'ব লাগে। ৰুল নম্বৰ 5, কমপ্লেইন নকৰিব অৰ্থাৎ অভিযোগ নিদিব। আমি যেতিয়া অভিযোগ কৰি থাকোঁ, যেনে এইটো ভাল নহয়, সেইটো ভাল নহয়, এইটো এনেকুৱাহে হ'ব লাগিছিল ইত্যাদি ইত্যাদি, আমি ইচ্ছা বা অনিচ্ছাকৃতভাৱে ইয়াৰ জৰিয়তে এটা নিগেটিভ এটিটিউডক জন্ম দি আছোঁ। আপুনি এবাৰ ভাবকচোন, আপুনি কেনেকুৱা ধৰণৰ মানুহৰ লগত সময় পাৰ কৰি বেছি সুখী হয়? যিসকলে সকলো সময়তে কমপ্লেইন কৰি থাকে, নে যিজনে হাঁহি ফূৰ্তি ধেমালিৰে সময়বোৰ পাৰ কৰি দিয়ে? নিশ্চয় দ্বিতীয়জনৰ লগত। ৰুল নম্বৰ 6, ছেল্ফ হেল্প কিতাপ পঢ়ক। ছেল্ফ হেল্প কিতাপবোৰ আমি নিজৰ ব্যক্তিত্ব গঠন কৰি তুলিব পাৰোঁ। এই ছেল্ফ হেল্প কিতাপবোৰে আমাক জীৱনত বহু শিক্ষা দিয়ে। ব্যক্তিত্ব বিকাশৰ এনেকুৱা কিতাপে কিছুমান এনেকুৱা কথা শিকায় যিবোৰ আমি পাঠ্যপুথি বা ঘৰত শিকিব নোৱাৰোঁ। ৰুল নম্বৰ 7, আপোনাৰ বডি লেংগুৱেজৰ ওপৰত কাম কৰক। হয়, আপোনাৰ দেহাটোৱেও কথা কয়। ইয়াত বডি লেংগুৱেজ মানে কিন্তু বাহ্যিক সৌন্দৰ্যতাটোক বুজোৱা হোৱা নাই। কাৰণ বডি লেংগুৱেজ আৰু বাহ্যিক সৌন্দৰ্যতা সম্পূৰ্ণ ডিফাৰেণ্ট বস্তু। আপুনি যেতিয়া সম্পূৰ্ণ চিধা হৈ মূৰটো আগফালে কৰি খোজ কাঢ়ে, আপুনি কিমান কনফিডেণ্ট ফিল কৰে, আপোনাক কিমান কনফিডেন্স যেন দেখা হয়। আপোনাৰ এটা পজিটিভ এটিটিউড আপোনাৰ গোটেই বডিটোত আহি যায়, আপোনাৰ মুডটো ভাল হৈ যায়। আহক আমি এটা প্ৰেক্টিকেল এতিয়াই কৰোঁ। আপুনি মোৰ ভিডিঅ'টো যেনেকৈ শুনি আছে, বহিয়েই হওক বা থিয় হৈয়ে হওক, যদি আপুনি বহি শুনি আছে, চকীখনৰ পিছফালে গৈ অকণমান চিধা হৈ দিয়ক। আৰু যদি আপুনি থিয় হৈ শুনি আছে, তেনেদৰে আপুনি
আপুনি মূৰটো চিধা কৰি মেৰুদণ্ড পোন কৰি দিয়ক আৰু এটা দীঘলীয়া উশাহ লওক 2 মিনিটৰ আগতে আপুনি যেনেকুৱা ফিল কৰি আছিল এতিয়া নিশ্চয় অলপ ভাল আৰু পজিটিভ ফিল কৰি আছে আমাৰ বডি লেংগুৱেজৰ লগত মুডৰ বহু বেছি সম্পৰ্ক থাকে গতিকে বডি লেংগুৱেজৰ ক্ষেত্ৰত অকল আমাৰ দেহৰ ভাৱভংগিমাই নাহে আমাৰ আই কণ্টেক্ট আমাৰ কথা কোৱা ধৰণ ভইচ মডুলেশ্যন আদিবোৰো আমি ইম্প্ৰুভ কৰিব পাৰোঁ যদি আমাৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আমাৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপুনি পাই থাকে তেতিয়ালৈকে ষ্টে মটিভেটেড কিপ লাৰ্ণিং কিপ গ্ৰ'য়িং